বিশ্ব কপাই যোৱা উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ শিখৰ এতিয়াও অন্ত পৰা নাই। দুৰ্ঘটনাৰ কথা মনলৈ আহিলে এতিয়াও আহতসকলৰ অন্তৰাত্মা কঁপি উঠে। সেই ভয়ংকৰ ৰেল দুৰ্ঘটনা এহেজাৰতকৈও অধিক লোক গুৰুতৰভাৱে আহত হোৱাৰ লগতে নিমিষতে প্ৰাণ হেৰুৱাইছিল প্ৰায় 300তকৈও অধিক লোকে। হঠাৎ হোৱা এই ৰেল দুৰ্ঘটনাৰ ফলত উৰিষ্যাৰ বাহানগৰ ৰেলৱে ষ্টেচন দম বান্ধিছিল মৃতদেহে। বিভৎস হৈ পৰা এই প্ৰায়সংখ্যক মৃতদেহে আত্মীয় স্বজনৰ বাবে অচিনাকি হৈ পৰিছিল। লগতে নিজৰ আত্মীয় স্বজনৰ মৃতদেহ বিচাৰি ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা উৰিষ্যালৈ ঢাপলি মেলিছিল বিভিন্নজনে, যাৰ বাবে নিজৰ আত্মীয় স্বজনৰ মৃতদেহ চিনাক্ত কৰি নেজ নেজ ঘৰলৈ লৈ যাবৰ বাবে উৰিষ্যা প্ৰশাসনে শাৰী শাৰীকৈ মৃতদেহবোৰ পেলাই ৰাখিছিল এইখন বাহানগৰ হাইস্কুলতে। তিনিটা দিনৰ ভিতৰত প্ৰায়বোৰ মৃতদেহ ভাগে ভাগে লৈ গৈছিল আত্মীয় স্বজনে, আৰু দুই এটা যি মৃতদেহ ৰৈ গৈছিল দুৰ্গন্ধময় পৰিৱেশ সৃষ্টি কৰাৰ বাবে প্ৰশাসনে আঁতৰাই নি জ্বলাই দিছিল কবৰস্থানত। এটা সময়ত মৃতদেহে দম বন্ধা এইখন স্কুললৈ স্বাভাৱিক পৰিৱেশ ঘূৰি আহিল, কিন্তু স্বাভাৱিক পৰিৱেশৰ পাছতো খালী হৈ থাকিল স্কুলখন। বিদ্যালয় খোলাৰ পাছতো ছাত্ৰ ছাত্ৰীৰ উপস্থিতি স্কুলখনত সম্পূৰ্ণ শূন্য হৈ পৰিল। 300কৈ মৃতদেহ দম বন্ধা এই স্কুলখনলৈ ভয়ত কম্পিত ছাত্ৰ ছাত্ৰীসকলে নহাৰ সিদ্ধান্ত ল'লে শিক্ষা গ্ৰহণৰ বাবে। আনহাতে শিক্ষাৰ্থীসকলৰ অভিভাৱকে ভূত প্ৰেত বা অশৰীৰী আত্মাৰ আদিৰ ভয়ত কোনো কাৰণতে নিজৰ নিজৰ সন্তানক বিদ্যালয়খনলৈ নপঠিওৱাৰ সিদ্ধান্ত লয়, আৰু যাৰ বাবে শেষত এনেদৰে ভাঙি পেলোৱা হয় এইখন বাহানগৰ হাইস্কুলক, যিখন হাইস্কুলত কিছুদিনৰ পূৰ্বে উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ বাবে দম বান্ধিছিল মৃতদেহে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ, 24। বিশ্ব কপাই যোৱা উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ শিখৰ এতিয়াও অন্ত পৰা নাই। দুৰ্ঘটনাৰ কথা মনলৈ আহিলে এতিয়াও আহতসকলৰ অন্তৰাত্মা কঁপি উঠে। সেই ভয়ংকৰ ৰেল দুৰ্ঘটনা এহেজাৰতকৈও অধিক লোক গুৰুতৰভাৱে আহত হোৱাৰ লগতে নিমিষতে প্ৰাণ হেৰুৱাইছিল প্ৰায় 300তকৈও অধিক লোকে। হঠাৎ হোৱা এই ৰেল দুৰ্ঘটনাৰ ফলত উৰিষ্যাৰ বাহানগৰ ৰেলৱে ষ্টেচন দম বান্ধিছিল মৃতদেহে। বিভৎস হৈ পৰা এই প্ৰায়সংখ্যক মৃতদেহে আত্মীয় স্বজনৰ বাবে অচিনাকি হৈ পৰিছিল। লগতে নিজৰ আত্মীয় স্বজনৰ মৃতদেহ বিচাৰি ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা উৰিষ্যালৈ ঢাপলি মেলিছিল বিভিন্নজনে, যাৰ বাবে নিজৰ আত্মীয় স্বজনৰ মৃতদেহ চিনাক্ত কৰি নেজ নেজ ঘৰলৈ লৈ যাবৰ বাবে উৰিষ্যা প্ৰশাসনে শাৰী শাৰীকৈ মৃতদেহবোৰ পেলাই ৰাখিছিল এইখন বাহানগৰ হাইস্কুলতে। তিনিটা দিনৰ ভিতৰত প্ৰায়বোৰ মৃতদেহ ভাগে ভাগে লৈ গৈছিল আত্মীয় স্বজনে, আৰু দুই এটা যি মৃতদেহ ৰৈ গৈছিল দুৰ্গন্ধময় পৰিৱেশ সৃষ্টি কৰাৰ বাবে প্ৰশাসনে আঁতৰাই নি জ্বলাই দিছিল কবৰস্থানত। এটা সময়ত মৃতদেহে দম বন্ধা এইখন স্কুললৈ স্বাভাৱিক পৰিৱেশ ঘূৰি আহিল, কিন্তু স্বাভাৱিক পৰিৱেশৰ পাছতো খালী হৈ থাকিল স্কুলখন। বিদ্যালয় খোলাৰ পাছতো ছাত্ৰ ছাত্ৰীৰ উপস্থিতি স্কুলখনত সম্পূৰ্ণ শূন্য হৈ পৰিল। 300কৈ মৃতদেহ দম বন্ধা এই স্কুলখনলৈ ভয়ত কম্পিত ছাত্ৰ ছাত্ৰীসকলে নহাৰ সিদ্ধান্ত ল'লে শিক্ষা গ্ৰহণৰ বাবে। আনহাতে শিক্ষাৰ্থীসকলৰ অভিভাৱকে ভূত প্ৰেত বা অশৰীৰী আত্মাৰ আদিৰ ভয়ত কোনো কাৰণতে নিজৰ নিজৰ সন্তানক বিদ্যালয়খনলৈ নপঠিওৱাৰ সিদ্ধান্ত লয়, আৰু যাৰ বাবে শেষত এনেদৰে ভাঙি পেলোৱা হয় এইখন বাহানগৰ হাইস্কুলক, যিখন হাইস্কুলত কিছুদিনৰ পূৰ্বে উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ বাবে দম বান্ধিছিল মৃতদেহে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ, 24।